তোমাৰ উশাহত কহুৱা কোমল, তোমাৰ হাঁহি শেৱালি কোমল। বতাহত লহপহকৈ হালিছে বাজি উঠে মিঠা বাঁহী। শৰতৰ বতৰত প্ৰাণময় পৰিৱেশৰ মাজত ফুলি উঠা কহুৱা তুমি। কত কবি গায়কৰ বৰ্ণময় শব্দৰ এটা মিঠা নাম কহুৱা। নিৰ্মল আকাশৰ তলত শৰৎ আহিলেই ফুলি উঠা কহুৱা বনতে মনৰ ভাষা। প্ৰকৃতিৰ অনন্য কহুৱাবোৰ স্বাভাৱিকভাৱেই গজি উঠে নৈ, জান, বিলৰ পাৰত। গীতৰ মাজত কহুৱাই যি পাল কৰে শৰতৰ সেই মধুৰ আৱেশনা পৰিৱেশৰ। কিন্তু এই কহুৱাৰ নাই কোনো ব্যৱহাৰিক প্ৰয়োজন। অথচ কহুৱাবিহীন গীত, কবিতা, প্ৰকৃতিৰ ৰূপ, মাদকতা কোনোটোৱেই সম্পূৰ্ণ নহয়। বতাহত লহপহকৈ ফুলি নাচি বাগি থকা এই কহুৱাবোৰৰ মনবোৰ যেন অশান্ত। ভূপেন হাজৰিকাই গীতত কহুৱা বনক লৈ গাইছিল, কহুৱা বন মোৰ অশান্ত মন, আল ফুল হাতেৰে লোৱা সাৱটি। কহুৱা বন মোৰ অশান্ত মন, আল ফুল হাতেৰে লোৱা সাৱটি। কহুৱাৰ সেই আল ফুল ফুলৰ আলসুৱাক গীতৰ মাজত তুলি ধৰোতে মনত ভাহি আহে নদীৰ পাৰত শৰতৰ বতৰত ফুলি উঠা এক সৌন্দৰ্যৰ পৰিৱেশ। এই আলসুৱা মাজতেই অশান্ত মনৰ একোণত ভাহি উঠেহি দূৰৈ নীলা আকাশৰ শুকুলা ডাৱৰৰ ফাকে ফাকে উৰি ফুৰা মন। কহুৱাক লৈ বহু কথা, কহুৱাক লৈ বহু আকুলতা। কাৰোবাৰ উশাহ কহুৱা কোমল, কাৰোবাৰ হাঁহি শেৱালিৰ দৰেই কোমল। শৰতৰ বতৰত নিয়ৰ, কহুৱা, শেৱালি আৰু নিৰ্মল আকাশৰ বিনন্দীয়া ৰূপে গঢ়ে উৎসৱৰ পৰিৱেশ। সুধা কণ্ঠই সেই কহুৱাৰ আকুলতাক লৈ গাইছিল এইদৰে, তোমাৰ উশাহ কহুৱা কোমল, শেৱালি কোমল হাঁহি, হাঁহিয়ে হৃদয় হৰিলে শুনাই এটি কিবা মিঠা বাঁহী। হীৰেন ভট্টাচাৰ্যৰ কবিতাটো কহুৱাই পাঠ পাইছিল। স্তব্ধতা ভাগে কোমল কহুৱা ফুলে, কবিতাৰো বতৰ আছে, আহিনৰ আকাশে কানে কানে কলে। আহিনৰ লেণ্ডস্কেপত কবিয়ে লিখিছিল, শেষ হৈ গল লুব্ধ আকাশৰ হিংসোৎসৱ, উখল মাখল পথাৰত এতিয়া বলিছে সেউজীয়া ধন। উতনুৱা চঞ্চল বতাহে ৰূপোৱালী নৈ পাৰে পাৰে কহুৱাক নচুৱাই ভাল পায়। নৈ পাৰৰ সেই কহুৱা ফুলে প্ৰকৃতিক সজীৱ কৰি তোলে। একেদৰে সজীৱ কৰি তোলে কবি সাহিত্যিক। কহুৱা দেখিলেই মন বতাহত নাচে। কহুৱা এতিয়া এক আবেগৰ নাম। নৈ পাৰত কহুৱাই কথা কয়, যি পাল হয় আহিনৰ দিন। জীৱনৰ অলসতা কহুৱাই খেদি পঠায়। সীমাহীন পৰিধিত কহুৱাই অনুভৱৰ নাও চপায়। লাস্যময়ী কহুৱাই বতাহত এৰি দিয়ে জীৱনৰ গান। যি সৌন্দৰ্য অনন্য অথচ স্বীকৃতিহীন। উলাহত নাচি থকা কহুৱাবোৰ নিজেই হৈ পৰে আপোন পাহৰা। নাথাকে কহুৱাৰ নিজৰ ঠিকনা। শৰতৰ বতাহে কহুৱাক লৈ ফুৰে উৰুৱাই। তাৰ মাজে মাজে অনুভৱৰ বৰষুণ। মেঘবোৰ আকাশত নাচি থাকে, নদীৰ পাৰত নাচি থাকে কহুৱা। আৰু পুৱা তল সৰি পৰে নিয়ৰ, শেৱালি। নৈ পাৰৰ বালি চাপৰিত কহুৱাক চাবলৈকে যেন আহে শৰৎ। আবেলিৰ নিৰ্জনতা ভাহি কহুৱাই গায় প্ৰেমৰ গীত। উদাস বতাহক এই কহুৱাবোৰেই দিয়ে পৰিচয়। কহুৱাবোৰ হাঁহিলেহে গম পোৱা যায় শীতৰ আগমনৰ পূৰ্বেই। চঞ্চল সুঁৱৰি বজাই কৰবালৈ গৈ আছে এজাক শীতল বতাহ। তাৰ ভাজে ভাজে লিখা থাকে কহুৱাৰ কথা। কহুৱা অবিহনে পূজা বা শৰৎ অপূৰ্ণ। অথচ পূজাৰ বাবে নালাগে কহুৱা। গীতিকাৰ প্ৰশান্ত বৰদলৈয়ে শাৰদীয় কোমল জোনাক মায়াৰে শীৰ্ষক গীতত কহুৱাৰ কথা উল্লেখ কৰিছিল। গীতটোত তেওঁ লিখিছিল, জুৰিটিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে। জুৰিটিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে। প্ৰকৃতিৰ অসীম সৌন্দৰ্যৰ মাজত আহিন আহিলে ফুলে কহুৱা। মায়াময় নৈসৰ্গিক সেই প্ৰকৃতিয়ে সাধাৰণ লোকৰ পৰা শিল্পী, সাহিত্যিক সকলোকে যুগ যুগান্তৰ ধৰি আকৰ্ষণ কৰি আহিছে। এয়াই প্ৰকৃতিৰ মায়া। দৈবিকোত্তৰ যুগত বাল্মীকি, ব্যাস, কালিদাস আদি কবি সাহিত্যিকৰ বৰ্ণনাত প্ৰকৃতিৰ বিভিন্ন উপমা পোৱা যায়। প্ৰকৃতিয়ে মানুহক বিমুগ্ধ কৰে, প্ৰকৃতিয়ে মানুহৰ মন
ৰোমাঞ্চিত কৰে। প্ৰকৃতিৰ এই চেতনা কবি লেখক লিখনিৰ মাজত ফুটি উঠে। অসমীয়া সাহিত্য কহুৱাকে ধৰি আন প্ৰাকৃতিক উপাদানেৰে পূৰ্ণ হৈ আছে। শৰতৰ সেই নিয়ৰক লৈ চন্দ্ৰকুমাৰ আগৰৱালাই লিখিছিল, মুকুতা মণিটি পাহিত জিলিকে স্ফটিক পানীত ধোৱা, নিশাৰ তৰা আহি হৰিয়েহে আছে সৰগৰ টোপনিত যোৱা। গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ ৰচনা কৰা এখন কবিতা পুথিৰ নাম আছিল শুকুলা ডাৱৰ ঐ কহুৱা ফুল। আনকি কবিয়ে এই শৰতক বসন্ততকৈ শ্ৰেষ্ঠ বুলি কৈ গৈছে। নিৰ্মল প্ৰভা বৰদলৈয়ে লিখিছিল শৰৎ শীৰ্ষক কবিতাত, শৰৎ প্ৰেমময় বসন্ততকৈও ময়েই গতি মহা প্ৰগতি। সঁচাকৈয়ে শৰতৰ এই উপাদানবোৰে জীৱনৰ প্ৰেমময় ভাৱনা এক গতি দিয়ে। শাৰদী জোনাকৰ জোনাকেই সেই গতিক প্ৰাণ দিয়ে। ৰোমান্টিকতাৰ সেই স্কেচ প্ৰকৃতিয়ে নিজেই আঁকে। মায়াময় ৰূপালী জোনা ছায়া ঘন সৰলৰে পাৰ, জিৰ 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 জুৰিৰে পাৰ, পামনে মই পামনে তোমাৰ। জয়ন্ত হাজৰিকাৰ এই গীতটি এই শৰতেই সৃষ্টি কৰে মহাৰাসৰ পৰিৱেশ। সেই পৰিৱেশ কিমান মনোৰম হ'ব পাৰে সেই কথা গুৰুজনাৰ সৃষ্টিতে ফুটি উঠিছিল। শৰৎ কালৰ ৰাত্ৰি অতি বিতোপন, ৰাসক্ৰিয়া কৰিবাৰ কৃষ্ণৰ ভৈলমন, অখণ্ড মণ্ডল চন্দ দেখিলন্ত হৰি, কুকুমে অৰুণ লক্ষ্মীমুখ পদ্মহৰি। নৱকান্ত বৰুৱাই কহুৱাৰ কথা লিখিছিল এইদৰে, সৌ পথাৰৰ কহুৱা ফুল নীল আকাশত কোনে সজালে, বীৰেন্দ্ৰনাথ দত্তই গাইছিল এই গীত। শেৱালি আৰু কহুৱা ফুলিলেহে যেন শৰৎ আহে, শৰৎ আহিলেহে আহে দুৰ্গা পূজা। পূজা মানেই আনন্দৰ সম্ভাৰ। কহুৱাৰ মায়াই সকলোকে হাত বাউলি মাতে। সেয়েহে কহুৱা আমাৰ এক অংগ হৈ পৰিছে। কোনোবাই যদি নৈৰ পৰাৰ কহুৱালৈ উৰিব খোজে, আন কোনোবাই সেই বিনন্দীয় পৰিৱেশৰ মাজত নিজৰ মনটোক কহুৱা কোমল কৰি প্ৰেমময় পৃথিৱীত এৰি দিয়ে। কমুৱা তোলা হৈ উৰি যায় মন তোমাৰ কাষলৈ, আবেগে ভৰা নৈ দেখা যায় মন তোমাক চাবলৈ। ঐ জানো তুমি নুবুজা বুকুৰ কি যে যাতনা, জানো তুমি নুবুজা বুকুৰ কি যে যাতনা, চকুলো ওলাই নীৰৱে দেহা ঐ, চকুলো ওলাই নীৰৱে কহুৱা তোলা হৈ। এয়া জুবিন গাৰ্গৰ সেই কমুৱা তোলা হৈ গীতটি। প্ৰাকৃতিকভাৱে প্ৰকৃতিয়ে পৃথিৱী সজাই চোতালৰ তল সৰা শেৱালিয়ে আমোল মোল গোন্ধ বিলাই শৰতক আদৰে। নৈ পাৰৰ কহুৱাই শুভ্ৰ পোছাক পিন্ধি বতাহত হালি জালি বিলাই শান্তি আৰু প্ৰেমৰ বাণী। ধাননি পথাৰত সেউজ ধানবোৰৰ দীঘল পাতৰ আঁৰত লাগি থাকে মুকুতাৰ মণিৰ দৰে নিয়ৰ। এয়াই শৰতৰ মাদকতা। এই সকলোবোৰ সৈতে সংগী হয় কুঁৱলী। এক কোমল সুবাসত প্ৰকৃতিয়ে ৰচে শৰৎ অহাৰ পটভূমি। কহুৱা অবিহনে শৰৎ পূৰ্ণ নহয়। বাটে পথে গৈ থাকোঁতে দূৰৈৰ পৰা দেখা কহুৱাই হাত বাউলি দি জনায় শৰতৰ আগমনৰ কথা। কবি সাহিত্যিক সকলোৰে অনুভৱত কহুৱা আছে। শাৰদীয় জোনাকৰ পৰশত কহুৱা দৰা আৰু ধুনীয়া হৈ পৰে। নৈৰ পাৰৰ কহুৱা বনে কেতিয়াবা কাৰোবাক গীতকে গায়। নিজৰ মাজতেই কহুৱাই লুকা-ভাকু খেলে। কহুৱাৰ বুকুতো দুখ থাকে। নিৰ্মল আকাশৰ তলত শুভ্ৰ ৰং ছটিয়াই কহুৱাই স্নিগ্ধ জোনাকৰ সৈতে কত শৰতক স্বাগতম জনাইছে। কত সপোনৰ কৰণীত কহুৱাই দূৰৈৰ পৰাই ৰং সানি দিছে। আলোক হোৱা বতাহৰ পৰশত ৰচা কহুৱা প্ৰকৃতিৰ আলোড়ন। সুবাসে মতলীয়া কৰা কোনো প্ৰেমিকৰ সৃষ্টিৰ প্ৰেৰণা। শৰৎ আহে কহুৱা ফুলে ফিৰ ফিৰ বতাহৰ সৈতে
কহুৱাই নাচে আকাশৰ নিৰ্মলতাক কহুৱাই আৰু সুন্দৰ ৰূপ তুলি ধৰে কিন্তু শৰতৰ আগমনৰ পাছতেই কহুৱা হৈ পৰে আকৌ এলাগী আকৌ কহুৱাৰ সেই সৌন্দৰ্যই বিচাৰিবলৈ অপেক্ষা কৰিব লাগে আন এক শৰতৰ আগমনলৈকে লেখক মৃদুল কুমাৰ সন্ধিকৈ যদিহে ভাল লাগিল শ্বেয়াৰ কৰি দিয়ে যেন ধন্যবাদ।